নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ মই ৰাজু বৰুৱাই আপোনালোকক স্বাগতম জনাইছোঁ। আৰু নিৰ্বাচন যিহেতু আহি আছে, নিৰ্বাচন বুলি ক'লে এতিয়া শাসকীয় বিজেপি হওক, কংগ্ৰেছ হওক বা অন্যান্য দলসমূহ হওক, প্ৰত্যেকেই নিজৰ ছ'চিয়েল মিডিয়াক সাজু কৰিছে। ছ'চিয়েল মিডিয়া আই টি চেল এতিয়া বিজেপিৰ অন্যতম এক অস্ত্ৰ। 2014ৰ লোকসভা নিৰ্বাচন কওক বা 2019ৰ লোকসভা নিৰ্বাচন কওক, বিজেপিয়ে কিন্তু ছ'চিয়েল মিডিয়াক খুব সাংঘাতিকভাৱে ব্যৱহাৰ কৰিছিল। আৰু এইবাৰ 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে বিজেপিয়ে আই টি চেল আৰু ছ'চিয়েল মিডিয়াক লৈ তেওঁলোকে প্ৰস্তুত কৰিছে শংখনাদ কাৰ্যসূচী। আৰু এই শংখনাদ কাৰ্যসূচীত ইতিমধ্যে দেশৰ সকলো ৰাজ্যক তেওঁলোকে 7টা জোনত ভাগ কৰিছে। আৰু অসম তথা উত্তৰ পূবক, মণিপুৰক অৱশ্যে বাদ দিছে তেওঁলোকে, মণিপুৰক বাদ দি আমি যদি চাওঁ সেই ৰাজ্যকেইখন হৈছে অসম, ত্ৰিপুৰা, মেঘালয়, মিজোৰাম, নাগালেণ্ড, অৰুণাচল প্ৰদেশ আৰু ছিকিম, আৰু লগতে আছে আন্দামান নিকোবৰ। আৰু এইকেইখন ৰাজ্যক লৈ যিটো জোন গঠন কৰিছে সেই জোনটোক 4নম্বৰ জোন হিচাপে তেওঁলোকে ৰাখিছে। আৰু এই 4নম্বৰ জোনৰ দায়িত্ব অৰ্পণ কৰিছে শান্তনু কলিতাক, তেওঁলোকে সাংগঠনিক দায়িত্ব দিছে শান্তনু কলিতাক। আৰু তাৰ লগতে তেওঁলোকে ভলণ্টিয়াৰ এংগেজমেণ্ট প্ৰভাৰী হিচাপে নিযুক্তি কৰিছে ইয়াত কপিল পাৰ্মাৰক। আৰু এই যি তেওঁলোকৰ যি কাৰ্যসূচী, শংখনাদ কাৰ্যসূচী, এই শংখনাদ কাৰ্যসূচীৰ বাবে তেওঁলোকৰ বিশেষকৈ তেওঁলোকে দায়িত্ব দিছে বিনোদ তাৱৰে আৰু তাৰ লগতে অমিত মালব্য। এই দুজনৰ দায়িত্বতে সমগ্ৰ ভাৰতৰ তেওঁলোকে যি 7টা জোনত ভাগ কৰিছে সেইসমূহক পৃথকে পৃথকে কিছু দায়িত্ব তেওঁলোকে দিছে। ইয়াৰ ভিতৰত তেওঁলোকে হোৱাটছএপ গ্ৰুপসমূহ, তেওঁলোকৰ যিবোৰ আছে প্ৰত্যেক ৰাজ্যৰে যিসমূহ হোৱাটছএপ গ্ৰুপ আছে সেইসমূহক অধিক সক্ৰিয় তেওঁলোকে কৰিবলৈ দিয়া হৈছে। ঠিক একেদৰে তেওঁলোকে মণ্ডল পৰ্যায়লৈকে তেওঁলোকৰ সামাজিক মাধ্যমৰ যিসমূহ তেওঁলোকে কাৰ্যকৰ্তা নিযুক্তি দিব সেয়া মণ্ডল পৰ্যায়লৈকে হ'ব লাগিব বুলি তেওঁলোকে থিৰাং কৰিছে। টুইটাৰ হেণ্ডেল তেওঁলোকৰ কেনেকুৱা ধৰণৰ চলিছে সেই সম্পৰ্কে তেওঁলোকে ইতিমধ্যেই সবিস্তাৰে তেওঁলোকে বিচাৰিছে। আৰু অসম তথা উত্তৰ পূবৰ যিসমূহ ৰাজ্য আছে এই ৰাজ্যসমূহত কেনেধৰণে এতিয়ালৈকে সামাজিক মাধ্যমত কি কেম্পেইন কৰা হৈছে, অন্যান্যসমূহ কেনেধৰণে আছে, সেই সকলোবোৰ তেওঁলোকে সবিস্তাৰে তথ্য দিল্লীক দিবৰ বাবে ইতিমধ্যে কোৱা হৈছে। আৰু অসমৰ ক্ষেত্ৰত ইতিমধ্যেই সামাজিক মাধ্যমৰ এখন তালিকা প্ৰস্তুত কৰা হৈছে। তাত কাক কাক জিতাংকুৰ দাসক ইয়াত কনভেনৰ হিচাপে দিয়া হৈছে। জিতাংকুৰ দাসৰ নেতৃত্বত যি সামাজিক মাধ্যমৰ যিটো টীম গঠন কৰা হৈছে সেই টীমটোৱে 5 তাৰিখৰ ভিতৰত সবিস্তাৰে শান্তনু কলিতাক সকলোবোৰ জনাব। আৰু শান্তনু কলিতাই পৰৱৰ্তী সময়ত কেনেধৰণে তেওঁলোকৰ বৈঠকবোৰ হ'ব, 6 আৰু 7 তাৰিখে যদি চোৱা যায় তেনেহ'লে সমগ্ৰ ভাৰতত এই যিসমূহ ৰাজ্য তেওঁলোকে জোন হিচাপে ভাগ কৰিছে সেই ৰাজ্যসমূহত তেওঁলোকে কিছু দায়িত্ব দি দিছে। হিন্দী বলয়ৰ বাবে তেওঁলোকে 7 তাৰিখৰ দিনটো ৰাখিছে, 6 তাৰিখৰ দিনটো হিন্দী বলয়ৰ বাহিৰৰ যিসমূহ ৰাজ্য আছে, হিন্দী স্পিকিং যোনে নকৰে সেইসমূহ ৰাজ্যক তেওঁলোকে পৃথকে লৈ সামাজিক মাধ্যমত কেনেধৰণে তেওঁলোকে এগ্ৰেছিভলি আগবাঢ়িব, আগ্ৰাসীভাৱে কেনেধৰণে সামাজিক মাধ্যমত তেওঁলোকৰ যিবোৰ কথা আছে সেই কথাবোৰ কেনেধৰণে ক'ব, ইয়াত যদি আমি চাওঁ তেনেহ'লে অসমৰ প্ৰেক্ষাপটত অসমত অসম চৰকাৰে যিসমূহ আঁচনি লৈছে, অৰুণোদয়কে ধৰি বিভিন্ন আঁচনি যিহেতু চলি আছে, এই আঁচনিসমূহ কেনেধৰণে ৰাজ্যৰ মাজলৈ গৈছে সেইসমূহ সবিস্তাৰে তেওঁলোকে সামাজিক মাধ্যমত প্ৰচাৰ কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি কিবা এটা ক'লে সেই সম্পৰ্কে সেই কথাখিনি মণ্ডল পৰ্যায়লৈকে কেনেকৈ লৈ যাব এই সকলোবোৰ তেওঁলোকে দায়িত্ব ইতিমধ্যে অৰ্পণ কৰিছে। আৰু ছেপ্টেম্বৰৰ ভিতৰত তেওঁলোকে এইসমূহ কাৰ্যসূচী, যি শংখনাদ কাৰ্যসূচী আছে সেই শংখনাদ কাৰ্যসূচী তেওঁলোকে সমাপ্ত কৰি কেনেধৰণে আগ্ৰাসীভাৱে গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যাব সেই সম্পৰ্কে ইতিমধ্যেই এখন বৃহৎ তেওঁলোকে সূচী ইতিমধ্যে নিৰ্মাণ কৰিছে। তাৰ বাবে তেওঁলোকে কেনেধৰণে টীম এপইণ্টমেণ্ট এতিয়া কৰিব, ধৰি লওক আপুনি ইয়াত এটা দিশপুৰ মণ্ডলটো যদি ধৰি লোৱা যায় যে দিশপুৰ মণ্ডলটো আমাৰ কাষতে আছে, এই দিশপুৰ মণ্ডলটোত কেনেধৰণে তেওঁলোকে মানুহ নিয়োগ কৰিব, সেই নিয়োগ কৰা লোকসকলে কেনেধৰণে সামাজিক মাধ্যমত সক্ৰিয় হ'ব, তেওঁলোকে হোৱাটছএপ গ্ৰুপত কেনেধৰণে কাম কৰিব, এটা হোৱাটছএপ মেছেজ যদি এটা চোৱা যায় তেনেহ'লে বিজেপিৰ ৰাজ্যিক যি নেতৃত্ব আছে সেই ৰাজ্যিক নেতৃত্বই কিবা এটা কথা একে মণ্ডল পৰ্যায়লৈকে শেষৰ ব্যক্তিগৰাকীলৈকে যদি লৈ যাব বিচাৰে সেয়া কেনেধৰণে তেওঁলোকে লৈ যাব, বা কিবা এটা কোনবোৰ বিষয় তেওঁলোকে শ্বেয়াৰ কৰিব লাগিব, কোনবোৰ বিষয়ৰ পৰা তেওঁলোক আঁতৰি থাকিব লাগিব, এয়া সবিশেষ তেওঁলোকে ঠিক কৰিছে। আৰু এই যি সামাজিক মাধ্যমৰ যি যুদ্ধ হ'ব 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে তাৰ বাবে ইতিমধ্যে বিজেপিয়ে সকলোবোৰ সাজু কৰিছে। আৰু আজিৰ দিনটোতো যদি আমি চাওঁ তেনেহ'লে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত ইতিমধ্যে আই টি কনভেনৰসকলক লৈ তেওঁলোকে এক বৈঠক কৰিছে। 3 তাৰিখে
নিশ্চয়কৈ এই যি নতুনকৈ সাংগঠনিক সাধাৰণ সম্পাদকৰ দায়িত্ব যিহেতু ৰবীন্দ্ৰ ৰাজুক দিয়া হৈছে অসমৰ ফণীন্দ্ৰনাথ শৰ্মাক ইতিমধ্যে হাৰিয়ানালৈ তেওঁক বদলি কৰা হ'ল হাৰিয়ানাত গৈ তেওঁ ইতিমধ্যে দায়িত্ব তেওঁ চমজি লৈছে কিন্তু অসমৰ বেলিকা যিহেতু অসমৰে ৰবীন্দ্ৰ ৰাজু আহিব তিনি তাৰিখে অহাৰ পিছত তেওঁ চাৰি তাৰিখে কাৰ্যভাৰ গ্ৰহণ কৰিব কিন্তু তিনি তাৰিখে তেওঁ হয়তো এনেকুৱা বিষয় কিছুমানক লৈ তেওঁ বিভিন্নজনৰ সৈতে মত বিনিময় কৰিব অসমক বুজিবলৈ চেষ্টা কৰিব আৰু বিশেষকৈ সামাজিক মাধ্যমৰ যিবোৰ গোট আছে সেই গোটসমূহক লৈ কেনেধৰণে গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ি যাব পাৰি আজিৰ দিনটোলৈকে যদি চাওঁ তেনেহ'লে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত ইতিমধ্যে বৈঠক সম্পন্ন হৈছে মুখ্যমন্ত্ৰীগৰাকীয়েও বিভিন্ন সময়ত কেনেধৰণে সামাজিক মাধ্যমত যিসকল সামাজিক মাধ্যমৰ কাৰ্যকৰ্তা আছে তেওঁলোকে কি কি বিষয়ত মাত মাতিব লাগিব কাৰ কাষলৈ কেনেধৰণে যাব চৰকাৰৰ কথাবোৰ কেনেধৰণে আগবঢ়াই লৈ যাব এই সকলোবোৰ ইতিমধ্যে পুংখানুপুংখকৈ ঠিক কৰিছে গতিকে 2024ৰ লোকসভা নিৰ্বাচনত নিশ্চয়কৈ বিজেপিৰ যি এই আগ্ৰাসী মনোভাৱেৰে তেওঁলোকে সামাজিক মাধ্যমক লৈ শংখনাদ যি কাৰ্যসূচী গ্ৰহণ কৰিছে এই শংখনাদ কাৰ্যসূচীয়ে যদি চোৱা যায় তেনেহ'লে শেহতীয়াভাৱে 2019ৰ লোকসভা নিৰ্বাচনৰ পিছত কিন্তু বিজেপিয়ে যেনেধৰণে আগ্ৰাসীভাৱে সামাজিক মাধ্যমত থাকিব লাগিছিল শেহতীয়াকৈ সেই সামাজিক মাধ্যমত সেই আগ্ৰাসী ৰূপটো বিজেপিৰ দেখা পোৱা যোৱা নাই নিশ্চয়কৈ এই যি শংখনাদ কাৰ্যসূচী লৈছে এই শংখনাদ কাৰ্যসূচীয়ে ক'ৰবাত নহয় ক'ৰবাত বিজেপিৰ যিসকল কাৰ্যকৰ্তা আছে সামাজিক মাধ্যমৰ কাৰ্যকৰ্তা সেই সামাজিক মাধ্যমৰ কাৰ্যকৰ্তাক নিশ্চয়কৈ জাগ্ৰত কিছু পৰিমাণে কৰিব কাৰণ অমিত মালব্য হওক বা বিনোদ টাৱৰে হওক তেওঁলোক যথেষ্ট অভিজ্ঞ সেই অভিজ্ঞ ব্যক্তিসকলে যেতিয়া তেওঁলোকক কিবা এটা ক'ব বা শান্তনু কলিতা যিহেতু দীৰ্ঘদিন ধৰি বাহিৰত তেওঁ বিভিন্ন সময়ত বিভিন্ন মাধ্যমত তেওঁ কাম কৰি আছে নিশ্চয়কৈ শান্তনু কলিতাৰ যি উত্তৰ পূবৰ যিকেইখন ৰাজ্য চাৰি নম্বৰজনৰ যিহেতু দায়িত্ব তেওঁক সাংগঠনিক প্ৰভাৰী হিচাপে নিযুক্তি কৰা হৈছে গতিকে শান্তনু কলিতাই আহি থকা সময়ছোৱাত এই বিজেপিৰ যিসকল সামাজিক মাধ্যমৰ যোদ্ধা আছে তেওঁলোকক আগুৱাই নিব পাৰিব কাৰণ মই ইতিমধ্যেই কৈছোঁ যে কিছুদিন ধৰি বিজেপি কিন্তু এক প্ৰকাৰ নিষ্প্ৰভ হৈ আছে বিজেপিৰ সামাজিক মাধ্যমৰ যিসকল কাৰ্যকৰ্তা তেওঁলোকে বিশেষভাৱে কোনো ধৰণৰ পূৰ্বতে যেনেধৰণে 1500 টকীয়া তেওঁলোকৰ পিছফালে আছিল যে বহুতে কয় যে 1500 টকীয়া এইসকল ভক্ত এটা সময়ত তেওঁলোকে সেই গালি খাইছিলে কিন্তু এতিয়া যদি আমি সামাজিক মাধ্যম চাবলৈ যাওঁ বিজেপিয়ে কিন্তু বিজেপিৰ সামাজিক মাধ্যমৰ কাৰ্যকৰ্তাই আজিকালি গালি খাবলগীয়া নহয় কাৰণ তেওঁলোকে বিশেষ কাম নকৰে নিশ্চয়কৈ এই যি শংখনাদ কাৰ্যসূচী আছে এই শংখনাদ কাৰ্যসূচীয়ে এক তেওঁলোকক যি উৎসাহ উদ্দীপনাৰ যদি ক'ৰবাত কম আছিলে নিশ্চয়কৈ এয়া বঢ়াই তুলিব আৰু ইয়াৰ লগে লগে যি 2024ৰ লোকসভা নিৰ্বাচন 2024ৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছৰো ITCL এতিয়া যথেষ্ট সক্ৰিয় হৈ পৰিছে তৃণমূল কংগ্ৰেছৰ যথেষ্ট শক্তিশালী আপৰ যথেষ্ট শক্তিশালী গতিকে এই বিৰোধী দলসমূহৰ সৈতে বিজেপিৰ যি পোনপটীয়াভাৱে তেওঁলোকৰ যি এক প্ৰতিদ্বন্দ্বিতা চলিব নিশ্চয়কৈ এই সামাজিক মাধ্যমৰ যুদ্ধখনেও বিশেষ এক ৰোমাঞ্চক এক স্থিতি ল'ব আৰু সেই ৰোমাঞ্চক স্থিতিয়ে নিশ্চয়কৈ আমাৰ দৰে যিসকল বিভিন্ন সময়ত সামাজিক মাধ্যমত যিসকলে চাই থাকে সামাজিক মাধ্যমৰ যিসকলে বিভিন্ন পোষ্ট চাই বা শ্বেয়াৰ কৰে সেইসকলেও এই বিষয়বোৰৰ পৰা কিছু খোৰাক লাভ কৰিব।